2022ক আদৰিলে বিশ্ববাসীয়ে। ৰাজ্যৰ ৰাজনীতিৰ বাবে গুৰুত্বপূৰ্ণ হ'ব 2022। 2022ত অনুষ্ঠিত হ'ব কেইবাটাও নিৰ্বাচন। হাজু শাসক, হাজু বিৰোধী। 2022 বৰ্ষ ৰাজনীতিৰ বাবে হ'ব পাৰে অন্যতম বৰ্ষ। দেশৰ লগতে অসমতো এই বৰ্ষতে অনুষ্ঠিত হ'ব কেইবাটাও গুৰুত্বপূৰ্ণ নিৰ্বাচন। বিশ্ববাসীয়ে আদৰিলে নতুন বছৰক 2022 চন। অসমৰ ৰাজনীতিৰ কাৰণে এটি গুৰুত্বপূৰ্ণ বৰ্ষ হ'ব পাৰে 2022, কাৰণ 2022ত অনুষ্ঠিত হ'ব ৰাজ্যৰ কেইবাটাও গুৰুত্বপূৰ্ণ নিৰ্বাচন। দেশৰ 5 ৰাজ্যৰ নিৰ্বাচনৰ লগতে অসমৰ আঞ্চলিক ভিত্তিত বহুকেইটা নিৰ্বাচন অনুষ্ঠিত হ'ব 2022ত। ইয়াকে লৈ ইতিমধ্যে সাজু হৈ উঠিছে শাসক বিৰোধী। পৰ্যায়ক্ৰমে আমি সাজু। এতিয়া আমি দলীয়ভাৱে যিখিনি ব্যৱস্থা কৰিবলগীয়া আছে আমি সকলোবিলাক আমি পৰ্যায়ক্ৰমে আৰম্ভ কৰিছোঁ, আৰু মুখ্যমন্ত্ৰী মহোদয়ে বা সভাপতি মহোদয়ে যাক যেতিয়াই যি দায়িত্ব দিব আমি খুব আগ্ৰহেৰে আশা কৰি আছোঁ, আমি পালন কৰিম। ভাৰতীয় জাতীয় কংগ্ৰেছ দল সকলোতকৈ পুৰণি ৰাজনৈতিক দল। আমি জনতাৰ সেৱা কৰাৰ কাৰণে ৰাজনীতিৰ যুঁজখনত আমি নামিম, আৰু আমি ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিম, সহযোগিতা বিচাৰিম, যে ৰাইজে আশীৰ্বাদ সহযোগিতা কৰি আমাক ৰাইজক সেৱা কৰাৰ কাৰণে যাতে সুযোগ দিয়ে। আমি কংগ্ৰেছে পুৰাদমে সাজু। আপোনালোকে গমেই পাইছে এইকেইদিনতে যে আমাৰ অসমৰ বাহিৰে বৰ্তমান ভাৰতবৰ্ষত কংগ্ৰেছৰ যিটো জোৱাৰ আহিছে বুলি ক'ব লাগিব। বিজেপি একদম ধৰাশাৰী হৈ গৈছে, আৰু আমাৰো আশা কৰা হৈছে এতিয়া নিৰ্বাচন হোৱা নাই, হোৱালৈ আমাৰ ফেব্ৰুৱাৰী বা মাৰ্চত আমাৰ নিৰ্বাচনসমূহ হ'ব, আৰু আমি সম্পূৰ্ণৰূপে সাজু। এইদৰে নিৰ্বাচনক লৈ সাজু প্ৰতিটো ৰাজনৈতিক দল। পিছে ক'ত কেতিয়া অনুষ্ঠিত হ'ব নিৰ্বাচন? 20 জানুৱাৰীত অনুষ্ঠিত হ'ব ঠেঙাল কছাৰী স্বায়ত্ত পৰিষদৰ নিৰ্বাচন। ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব পৌৰসভা নিৰ্বাচন। এপ্ৰিলত অনুষ্ঠিত হ'ব পৌৰ নিগমৰ নিৰ্বাচন। মে'ত অনুষ্ঠিত হ'ব কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ নিৰ্বাচন। অকল এয়াই নহয়, চলিত বৰ্ষত অনুষ্ঠিত হ'ব উপ নিৰ্বাচনো। ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব মাজুলী বিধানসভাৰ নিৰ্বাচন। অৱশ্যে অকল মাজুলীয়ে নহয়, মাজুলীৰ লগতে আন কেইবাটাও সমষ্টিত নিৰ্বাচন অনুষ্ঠিত কৰাৰ দাবী কৰি আহিছে শাসকীয় পক্ষই। যদি শাসক পক্ষৰ দাবী সত্য হয় তেনেহ'লে আন 2-3টা সমষ্টিত উপ নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে এই বৰ্ষতে। ইপিনে এপ্ৰিলত অনুষ্ঠিত হ'ব ৰাজ্যসভাৰ নিৰ্বাচন। অসমৰ 2খন আসনৰ বাবে এই নিৰ্বাচন। কংগ্ৰেছে 2 সাংসদ ৰাণী নৰহ আৰু ৰিপুণ বৰাৰ কাৰ্যকালৰ অন্ত পৰিব এপ্ৰিল মাহত। গতিকে এই 2 আসনৰ বাবে এপ্ৰিল মাহতে ৰাজ্যসভাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব। ইপিনে জুলাই মাহত অনুষ্ঠিত হ'ব দেশৰ ৰাষ্ট্ৰপতি নিৰ্বাচন। মুঠতে সমগ্ৰ বছৰটো নিৰ্বাচনৰ মাজতে অতিবাহিত হ'ব। এই নিৰ্বাচনসমূহত অৱশ্যে কোন দলে শেষ হাঁহি মাৰিব সেয়া সময়তহে স্পষ্ট হ'ব। কমলেশ বৰ্মন, দ্য নিউজ প্লাছ।